জ্যোতিকা মিক্স আইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, আজি দেওবাৰ নহয়নে? দেওবাৰে কণমানিহঁতৰ বাবে মই ভিডিঅ' দি আহিছোঁ। আজিও কণমানিহঁতৰ বাবে এটি ভিডিঅ' লৈ আহিছোঁ। আমাৰ আৰ্ট স্কুলৰ কণমানিহঁতে কৰা বিভিন্ন ধৰণৰ ছবিসমূহ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু লগতে একেবাৰে সহজ পদ্ধতিৰে কি ধৰণে এগৰাকী ছোৱালী অংকন কৰিব পাৰি তাৰে এটি ভিডিঅ' লৈ আহিছোঁ। তেনেহ'লে ফ্ৰেণ্ডছ, দেৰি নকৰি আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। ফ্ৰেণ্ডছ, এই ছবিখন মই শিকোৱা ছাত্ৰ এজনে অঁকা মহাবীৰ বুলি। এইখন ৱাটাৰ কালাৰত কৰিছিল আৰু ছাত্ৰ ছাত্ৰীসকলৰ এই ছবিসমূহ মই যেতিয়াই তেতিয়াই মোৰ কেমেৰাত বন্দী কৰি ৰাখিছিলোঁ আৰু তেওঁলোকৰ মনত উৎসাহ দিছিলোঁ। তেওঁলোকক মই ৱাটাৰ কালাৰ, পেষ্টেল কালাৰ, কেৰন কালাৰ, পেঞ্চিল শ্বেডিং, মেণ্ডালা আৰ্ট বিভিন্ন ধৰণৰ ছবিসমূহ অংকন কৰাইছোঁ। এয়া ভাইটিৰ ল'ৰা, সিয়া ৱাটাৰ কালাৰ কৰিবলৈ শিকাইছে। এয়া ৰশ্মিৰেখা আৰু এই ধৰণে এয়া হৈছে ক্লাজিৰ, তাই এয়া কেৰন কালাৰ কৰিছে আৰু এনেকৈ বহুতো শিশু আছে। এয়া হৈছে ৰেংজীৱন, তাইও এয়া কেৰন কালাৰ কৰিছিল গছত। আৰু এই সাধুটো চাওকচোন, সাধুটো মনত পৰিছে নহয়নে? এই কাউৰীটো দেখি এয়া মহাবীৰে কৰিছিল মোৰ প্ৰথম ছাত্ৰ। আৰু এয়া হৈছে অনুৰাগ, এয়া কেৰন কালাৰত কৰিছে। এইখনো মহাবীৰে কৰা ছবি চাওকচোন, কিমান সুন্দৰকৈ এখন অংকন কৰিছে। সেইখন ৱাটাৰ কালাৰত কৰিছিল। এয়া হৈছে অৰুণ, আনাৰসত কৰিছে, আনাৰস এটা কৰিছে। আৰু এয়া হৈছে ডিম্পল শৰ্মা আৰু তাইও এয়া পদুম ফুলপাহ ধুনীয়াকৈ কৰিছিল। আৰু এই ছবিখন চাওকচোন, মাণ্ডালা আৰ্টৰ আৰ্হিত তেওঁলোকক মই শিকাইছিলোঁ কি ধৰণে মাণ্ডালা আৰ্ট কৰিব লাগে আৰু তেওঁলোকৰ উৎসাহ আছিল। আৰু সেইধৰণে তেওঁলোকে এয়া গণেশ কৰিছে। ইয়াতে গণেশখন ধৃতিয়ে কৰিছিল। আৰু এয়া চাওক, শৰাইত মাণ্ডালা আৰ্টৰ সেই ডিজাইনসমূহ দিবলৈ সিহঁতে যত্ন কৰিছে। আৰু এয়া কিমান ধুনীয়াকৈ ৱাটাৰ কালাৰ কৰিছে চাওকচোন, সুদীপ ভূমিজ নামৰ এজন ল'ৰাই। আৰু তেওঁলোকক এয়া মই বিভিন্ন সময়ত কৰিবলৈ দিয়া ছবিসমূহ এয়া ৱাটাৰ কালাৰত তেওঁলোকে অংকন কৰিছিল। আৰু ময়ো শিকি আছোঁ, তেওঁলোককো শিকাবলৈ যত্ন কৰি থাকোঁ। কিমান দূৰ পাৰিছে নাজানো, কিন্তু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ। আৰু এয়া চাওকচোন, তেওঁলোকক ৱাটাৰ কালাৰ কৰিবলৈ শিকাইছোঁ আৰু সিমান ধুনীয়াকৈ সিহঁতে ৱাটাৰ কালাৰ কৰিছে। দেখি ভাল লাগিল কাৰণে আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আৰু এয়া কণ কণ শিশুসকলৰ এয়া পেঞ্চিল শ্বেডিং, বিভিন্ন সময়ত যিবোৰ ছবি মোৰ ভাল লাগে মই এনেকৈ মোৰ মোবাইলত সাঁচি ৰাখোঁ। ফ্ৰেণ্ডছ, আজিৰ বিষয়টোলৈ আহোঁ। এতিয়া এয়া সাধাৰণ এটা গোল দিছোঁ আৰু তলত এনেকৈ বেণ্ড কৰি দিছোঁ। আৰু এই ধৰণৰ গোল আৰু এই 3টা ষ্টেপ দিয়ে আমি এজনী ধুনীয়া ছোৱালী অংকন কৰিব পাৰোঁ, তাৰে এটি আভাস দিবলৈ ট্ৰাই কৰিছোঁ। আৰু এয়া চাওকচোন, একেবাৰে গোল এটা দিলোঁ আৰু তলতে এয়া অকণমান বেণ্ড কৰি দিছোঁ। দিয়াৰ পিছত এয়া হাতকেইটা দি দিছোঁ। আৰু এয়া সহজ পদ্ধতিৰে কণমানিহঁতে ধুনীয়াকৈ এজনী ছোৱালী অংকন কৰিব পাৰিব। চুলিখিনিৰ ডিজাইন বেলেগ বেলেগো দিব পাৰি। ইয়াতে এয়া মই দুকোচাকৈ বান্ধি দিছোঁ, কাণখনো দিব লাগিব, দিবলৈ থাকিয়ে গৈছে। আৰু এয়া ফিটা লগাই দিছোঁ আৰু ইয়াতে এয়া চকু দি দিলোঁ। কণমানিহঁতে পাৰাকৈ তেওঁলোকৰ সহজ পদ্ধতিৰে শিকাবলৈ অকণমান প্ৰয়াস কৰিলোঁ। আৰু তোমালোকে বিভিন্ন ধৰণৰ এনেকৈ ছোৱালী আঁকিব পাৰিবা। মই পদ্ধতিটো অকণমান শিকাই দিছোঁ, একেবাৰে সহজ পদ্ধতিৰে। তোমালোকে যিহেতু অংকন কৰিবলৈ মন যায় ন ফিগাৰ, আৰু নোৱাৰা, এনেকৈ কৰিলে তোমালোকে নিশ্চয় পাৰিবা। তেনেহ'লে ভিডিঅ'টো চাই থাকাচোন। আৰু মই কি কি ডিজাইন দিছোঁ আৰু 3টামান পদ্ধতি দেখুৱাই দিছোঁ, ছবিৰ সহায়ত এনেকৈ আঁকি দিছোঁ। চালে তোমালোকে অনুমান কৰিব পাৰিবা। তেনেহ'লে ভিডিঅ'টো চাই থাকা। এইদৰে কণমানিহঁত তোমালোকে ফিগাৰ আঁকিবলৈ অতি সহজতে পাৰিবা। এনেকুৱা 3টা পদ্ধতি কৰি পেলাইও তোমালোকে এটা ধুনীয়া ছোৱালী এজনী পাব পাৰা। আৰু এটা এয়া ডিজাইন দিছোঁ। আৰু ইয়াতে তোমালোকে কেৰন কালাৰ ব্যৱহাৰ কৰিবা, যিহেতু তোমালোকে সৰু। এনেকুৱা ধৰণৰ কেৰন কালাৰ ব্যৱহাৰ কৰি তোমালোকে ধুনীয়াকৈ অংকন কৰিব পাৰিবা। ভিডিঅ'টো চাই কেনে পালে ক'বলৈ নাপাহৰিব। যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব। আৰু এয়া শেষত মোৰ ছবিৰে সকলোৰে পৰা বিদায় লৈছোঁ। আপোনালোক সুস্থ থাকক, ভালে থাকক তাৰে কামনা কৰিছোঁ। আকৌ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।